Namaskar, my friend. Yesterday, a lawyer from Uttar Pradesh Sanchal Kaur Khobar, e-riksha salakor udbhantali bhabe bhayankar ghatona sanghotito hoise. Traffic ain ulongha kori e-riksha saloke polayon korisil aru tar pasote khedi khedi arokkhe jete dhoribole goisil. E-riksha khonot uthi loisil arokkhejon aru tar pasote e-riksha khore khedi luti khai porisil arokkhe aru e-riksha salok. Aru iyar pasote arokkhe goraki bortoman gurutorbhabe aghat prapto hoise boli janibo pra goise. Lokhimpurot sanghotito hoise ei Sanchal Kaur ghatona e-riksha salakor udbhantalir bhabe sanghotito hole bhayankar ghatona gurutorbhabe aghat prapto hoise egoraki arokkhe jan বহন আইন উলংঘা কৰি পলায়ন কৰিছিল ই ৰিক্সা চালক আৰু চালকজনৰ ৰখাবৰ বাবে ই ৰিক্সাখন ৰখাবৰ বাবে দৌৰি দৌৰি গৈছিল আৰক্ষী ই ৰিক্সা চালকক খেদি খেদি আৰক্ষী ধৰিবলৈ গৈছিল কিন্তু আৰক্ষী গৰাকী আঘাতপ্ৰাপ্ত হৈছে এই ঘটনাত নিয়ম উলংঘা কৰি ই ৰিক্সা চালকক ধৰুতে সংঘটিত হল ভয়ংকৰ কাণ্ড ই ৰিক্সাখনত উঠি যেতিয়া আৰক্ষী তেওঁক ধৰিবলৈ গৈছিল ই ৰিক্সাখন লুটি খাই পৰিলে গুৰুতৰভাৱে পথত পৰি আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীজন এই ঘটনা কেন্দ্ৰ কৰি বৰ্তমান চাঞ্চল্যৰ সৃষ্টি হৈছে ৰাইজে ইয়াৰ পিছতে উত্তম মাধ্যম গুধায় ই ৰিক্সা চালকক আৰক্ষীৰ হাতত গতাই দিয়া হৈছে কিন্তু ই ৰিক্সা চালকৰ উদ্ভণ্ডালীৰ বাবে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হল আৰক্ষী লক্ষীমপুৰত ই ৰিক্সা চালকৰ এই উদ্ভণ্ডালীৰ কাণ্ড পোহৰলৈ আহিছে ই ৰিক্সাখন ধৰিবলৈ যাওঁতে আৰক্ষী খেদি খেদি ধৰিবলৈ গৈছিল আৰক্ষী গৰাকী উঠি লৈছিল ই ৰিক্সাখনত কিন্তু যিমান পাৰে ই ৰিক্সাখন বেছি দ্ৰুতগতিত চলাই লৈ গৈছিল ই ৰিক্সা চালকগৰাকী আৰু তাৰ পাছতে সিনেমা সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈছিল ই ৰিক্সাখন লুটি খাই বাগৰি পৰে আৰক্ষী গৰাকীৰ ওপৰতে বাগৰি পৰিছিল ই ৰিক্সাখন আৰু ইয়াৰ পাছত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আৰক্ষীজনক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰ পাছতে উত্তম মাধ্যম গুঢ়াইছে বৰ্তমান সেই ই ৰিক্সা চালকগৰাকীক উদ্ভণ্ডালি কৰা ই ৰিক্সা চালকক ৰাইজে ধৰিলে কৰাত্ত কৰি বৰ্তমান আৰক্ষীৰ হাতত গতাই দিয়া হৈছে কিন্তু যান বাহন আৰক্ষীজনে যথেষ্ট আঘাত পাইছে বুলি জানিব পৰা গৈছে কাৰণ ই ৰিক্সাখনৰ চালকজনক ধৰিবলৈ যেতিয়া ই ৰিক্সাখনত উঠি দৌৰি দৌৰি গৈছিল ই ৰিক্সাখন আৰু দ্ৰুতগতিত চলাবলৈ আৰম্ভ কৰিছিল বাগৰি পৰিছিল পথতে লুটি খাই বাগৰি পৰিছিল ই ৰিক্সাখন আৰক্ষীজনৰ ওপৰতে ই ৰিক্সাখন বাগৰি পৰিছে পথত চুচৰ খাই বৰ্তমান ই ৰিক্সা চালকগৰাকীৰ বাবে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হল যান বাহন আৰক্ষী নিয়ম উলংঘা কৰা ই ৰিক্সা চালকক ধৰিবলৈ যাওঁতে যান বাহন আৰক্ষীজন আঘাতপ্ৰাপ্ত হৈছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাম চাওক এই দৃশ্যটো ভালদৰে মন কৰক ই ৰিক্সাখনত এইদৰে উঠি লৈছিল আৰক্ষীজন যান বাহন আৰক্ষী যেতিয়া দেখিলে যে ই আইন উলংঘা কৰি গৈ আছে ধৰিবলৈ গৈছিল আৰু চিনেমাৰ কাইদৰে চিনেমা সদৃশ এক দৃশ্য দেখা গৈছে কিছু লোকে বন্দী কৰিছিল নিজৰ মোবাইলত এই দৃশ্যটো আৰু সমগ্ৰ পৰিচয় দৃশ্যাংশ আমি দেখুৱাব নোৱাৰি মিডিয়া এথিক্সৰ খাতিৰত আমি সম্পাদিত ৰূপত এই দৃশ্যটো দেখুৱাইছোঁ দেখিবলৈ পাইছে এইদৰে ই ৰিক্সাখনত যেতিয়া উঠি গৈছিল আৰক্ষীজন ধৰিবলৈ গৈছিল তেতিয়া আৰু দ্ৰুতগতিত ই ৰিক্সাখন চলাবলৈ আৰম্ভ কৰিছিল উদণ্ড চালকজনে আৰু ইয়াৰ পাছৰ পৰিৱেশ এয়া এইদৰে যে দেখিছে ইয়াৰ পাছতে ই ৰিক্সাখন লুটি খাই বাগৰি পৰে সেই দৃশ্যাংশ আমি মিডিয়া এথিক্সৰ খাতিৰত দেখুৱাব নোৱাৰোঁ সম্পাদিত ৰূপত দেখুৱাইছোঁ ইয়াৰ পাছত আৰক্ষীগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীজনক বৰ্তমান ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছে আৰক্ষীক এই কাণ্ডটো দেখাৰ পাছত বৰ্তমান অঞ্চলবাসীয়ে উত্তম মধ্যম গুধাইছে উদণ্ড চালকগৰাকীক ইয়াৰ পাছতে আৰক্ষীৰ হাতত গতাই দিয়া হৈছে উদণ্ড চালকজনক লক্ষীমপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনাটো ইয়াৰ শেহতীয়া দৃশ্য আমি দেখুৱাব বিচাৰিছোঁ দেখিবলৈ পাইছে সম্পাদিত ৰূপত আমি দেখুৱাইছোঁ এই দৃশ্যাংশ ই ৰিক্সাখন খেদি খেদি আৰক্ষীয়ে ধৰিবলৈ গৈছিল পাছে পাছে আৰক্ষীয়ে দৌৰি গৈ ই ৰিক্সাখনত উঠি লৈছিল কিন্তু তাৰ পাছতো টিঙৰ পৰা নমা নাছিল এই ৰিক্সা চালকজন আৰু অধিক দ্ৰুতগতিত চলাবলৈ আৰম্ভ কৰিছিল ইয়াৰ পাছতে লুটি খাই বাগৰি পৰিছে ই ৰিক্সাখন চাওক এই দৃশ্যটো আৰু সমগ্ৰ বাগৰি পৰা দৃশ্যটো আমি মিডিয়া এথিক্সৰ খাতিৰত দেখুৱাব নোৱাৰোঁ আমি সম্পাদিত ৰূপত এই দৃশ্য দেখুৱাইছোঁ দেখিবলৈ পাইছোঁ ই ৰিক্সা চালকৰ উদ্ভণ্ডালীৰ বাবে আঘাতপ্ৰাপ্ত হল এগৰাকী আৰক্ষী লক্ষীমপুৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা যান বাহন আইন সম্পূৰ্ণৰূপে উলংঘা কৰি ট্ৰেফিক ৰুলছ ভাঙি পলায়ন কৰিছিল ই ৰিক্সা চালকজন আৰু আৰক্ষীয়ে ৰবলৈ দিয়াৰ পাছতো ৰোৱা নাছিল বুলি জানিব পৰা গৈছে আৰু আৰক্ষীয়ে যেতিয়া খেদি খেদি কৰায়ত্ব কৰিবলৈ গৈছিল আৰক্ষীয়ে পাছে পাছে খেদি গৈ ই ৰিক্সাখনত উঠি লৈছিল আৰু তাৰ পাছত অধিক দ্ৰুতগতিতহে চলাবলৈ আৰম্ভ কৰিছিল উদণ্ড চালকজনে আৰু উদণ্ড চালকজনৰ বাবে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীজন লক্ষীমপুৰত ট্ৰেফিক আইন ভংগ কৰা ই ৰিক্সাই এই সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড ইয়াৰ শেহতীয়া দৃশ্য আমি দেখুৱাইছোঁ মানে ডেইলি মাৰ্কেটৰ নুৱেণ্টিত ৰিক্সাখন সোমাই আহিলে ৰিক্সাখন ৰখিব ক'লোঁ নাযাবি নোসোমাবি নুৱেণ্টি আছে তাৰপিছত মানে মই ৰিক্সাখনত মই থাপ মাৰি ধৰি পেলাই উঠি ল'লোঁ ৰ ৰ ৰ ৰখাইছোঁ নৰখে তাৰপিছত মোক মানে হেণ্ডেলডালে এনেকৈ ঘূৰাই এনেকৈ অপোৱা পকোৱা কৰি পেলাই মোক ধামকৈ পেলাই দিছে আপুনি পিছফালে দৌৰি গৈ মানে তাক ৰখাব চেষ্টা ৰখাব চেষ্টা কৰিছিলোঁ ৰখাব চেষ্টা কৰিলে মই ৰিক্সাখনত উঠি ল'লোঁ ৰখোৱা ৰখোৱা ৰখা ৰাখি দিয়া ৰাখি দিয়া কি মানে বেছিকৈহে মানে স্পীড চলাই হেণ্ডেলডাল অকা বোকা কৰি পেলাই মোক ধামকৈ পেলাই দিছে তাৰপিছত আপুনি চেঞ্চলেছ হৈ গ'ল হয় এতিয়া মেডিকেল কলেজত এতিয়া মেডিকেল কৰি আহিছোঁ এতিয়া বেজী মাৰিছোঁ এতিয়া উশাহটো অলপ হৈছে আপুনি ক'ত ক'ত দুখ পালে বুকুত দুখ পাইছোঁ বুকুত দুখ পাইছোঁ
আৰু ভৰি আঁঠুটো পাইছোঁ, লাগতিটো পাইছোঁ। হেৰি কি ই ৰিক্সাৰ কোন ড্ৰাইভাৰ আছিলে, কোন আছিলে, কিবা গম পাইছে? মই একো গম পোৱা নাই। পলালে নেকি ৰিক্সাখন? নাই পলোৱা নাই, এই পাব্লিক ৰাইজে ধৰিলে। হা হা, কিয় এনেকুৱা কৰিছোঁ বুলি ৰাইজে সহায় কৰি ধৰিলে। এইটো লখিমপুৰ নগৰৰ কোনখিনি? ডেইলী মাৰ্কেট। হয় হয়, ডেইলী মাৰ্কেটৰ নো এণ্ট্ৰিটো, যিটো মেইন নো এণ্ট্ৰি আৰু, মানে সেইটো তাত সোমাব নোৱাৰে। মই ৰখাব বিচাৰোঁতে এইখিনি কৰিলে। ই ৰিক্সা ড্ৰাইভাৰবিলাকৰ উৎপাতবিলাক বহুত বেছি হৈছে তাৰমানে। নাই, সিহঁতে কথা নামানে কোনো কথাবিলাক, মানে সিহঁতে ৰখালেও নৰখে আৰু ৰাখিব বিচাৰিলেও সেইটো মানে বেছি কি কৰে, উৎপাতটো সিহঁতে বেছি হৈছে। আপোনাৰ নামটো দাদা? ললিত গগৈ। ললিত গগৈ ন? অঁ হ'ব। মানে ডেইলী মাৰ্কেটৰ নো এণ্ট্ৰিত ৰিক্সাখন সোমাই আহিলে, ৰিক্সাখন ৰখিব ক'লো, নাযাবি, নোসোমাবি, নো এণ্ট্ৰি আছে। তাৰপিছত মানে মানে ডেইলী মাৰ্কেটৰ নো এণ্ট্ৰিত ৰিক্সাখন সোমাই আহিলে, ৰিক্সাখন ৰখিব ক'লো।